আজি পহিলা ভাদ চৌদিশে হৰিনামৰ ধ্বনিৰে মুখৰিত ৰাজ্যৰ প্ৰতিখন সত্ৰ আৰু নামঘৰত আৰম্ভ হ'ল ভাদমহীয়া নাম কীৰ্তন আজি পবিত্ৰ ভাদ মাহৰ প্ৰথমটো দিন অসমীয়া জাতীয় জীৱনৰ অতিকৈ পবিত্ৰ ভাদমাহটি উলহ মালহেৰে আদৰা পৰিলক্ষিত হ'ল ভকত বৈষ্ণৱ আৰু আইমাতৃয়ে হৰিনাম কীৰ্তনেৰে মুখৰিত কৰি তুলিলে পৰম্পৰাগতভাৱে বটদ্ৰ ৰায়দঙীয়া মুকলি ন সত্ৰৰ পুৰণি কীৰ্তনঘৰ দুপৰীয়াৰ পৰা নিশালৈ ভাদ মাহত অনুষ্ঠিত হ'ব মুকলি কীৰ্তন ঘৰত জাতীয় সাজপাৰ পৰিধান কৰি লানি নিচিগা এক আধ্যাত্মিক পৰিৱেশে বিৰাজমান কৰিছে কীৰ্তন ঘৰত বিগত বছৰবোৰৰ দৰে এইবেলিও ভাদমাহটি আদৰিছে ৰাইডঙীয়া ন সত্ৰ মুকলি পুৰণি কীৰ্তন ঘৰত সমাজৰ উত্তৰণৰ লেখ অভিলেখবোৰ নিৰ্ভৰ কৰে সেইখন সমাজৰ মানুহৰ সুন্দৰতাৰ সৃষ্টিৰ মানসিকতাৰ ওপৰত হিন্দু ধৰ্মত ভাগৱত বা নাম কীৰ্তন আবৃত্তি বা নাম কীৰ্তন গুৰুত্বপূৰ্ণ বুলিও বিবেচিত হৈছে বিজ্ঞানসন্মতভাৱে আধ্যাত্মিক জ্ঞানৰ চৰম উপলব্ধি কৰিব পাৰিলেহে এখন নিকা মানৱতাবাদী সমাজ গঠন হয় আজি এনেধৰণৰ এক দৃশ্য দেখিবলৈ পোৱা গ'ল ন সত্ৰ মুকলি কীৰ্তন ঘৰত বটদ্ৰাৰ পৰা মেহদী জামানৰ ৰিপ'ৰ্ট এনি এক্সপ্ৰেছ কেইদিনীয়া ন সত্ৰ পুৰণি কীৰ্তনঘৰ প্ৰাংগণত সমূহ ককা দেউতাৰ দিনৰ পৰাই উলহ মালহেৰে আমি এই ভাদ মাহৰ কাৰ্যসূচীভাগ পালন কৰি আহিছোঁ ঠিক আজিৰ দৰে আৰু আপোনালোকে দেখিয়ে আছে ভাদ মাহৰ গোপিনীসকলে যিদৰে আজি নাম কীৰ্তন কৰি আছে আৰু গধূলালৈ ঠিক তেনেদৰেই ভকতসকলক কল প্ৰসংগ নাম প্ৰসংগ কৰি মাহ প্ৰসাদ বিতৰণ কৰি এই ভাদ মাহৰ পৰম্পৰা ৰক্ষা কৰি আহিছে গতিকে আজি আমি সমূহ ৰাইজক আৰু ভকতসকলক উৎসাহিত কৰি উলহ মালহেৰে আমি এই উৎসৱ ভাগ পালি আহিছোঁ আৰু ভৱিষ্যতেও আমি পালি থাকিম বুলিয়েই আশা কৰিছোঁ গতিকে সমূহ ৰাইজক আহ্বান কৰিছোঁ কোনো লোক ঘৰত থাকি এই ভাদ মাহত গুৰুজনাৰ পৰম্পৰা ৰক্ষা কৰিবলৈ যাতে ঘৰৰ পৰা সকলোৱে আহি নামঘৰ পাংগানত থাকে সেয়ে মোৰ ক'বলগীয়া চেনেলৰ যোগেদি ক'বলৈ পাই আমাৰেই সৌভাগ্য এই বৈকুণ্ঠপুৰী না মুকলিগাঁও কীৰ্তনঘৰত আজি সমূহ আইসকল একত্ৰিত হৈ এই পবিত্ৰ ভাদ মাহৰ আজিৰ পৰা আৰম্ভ কৰিছোঁ গোটেই মাহটোৰ উদ্দেশ্যে আৰু আমাৰ ইয়াতে ভকতসকলে দুপৰীয়া ৰাতি গীত প্ৰসংগ কৰে নাম গায় এনেকৈ গোটেই ভাদ মাহটো সমূহ ৰাইজ জোপিনী একত্ৰিত হৈ গোটেই ভাদ মাহ চলাবৰ নিমিত্তে ভগৱন্ত চৰণত সেৱা জনাই সকলোখিনি আগবাঢ়ি ওলাই আহিছোঁ